কিমান ভাল পালে মানুহে মানুহক যিকোনো সময়তে কাষত থাকিবৰ কাৰণে অকণো কুণ্ঠাবোধ নকৰে। দেখিছেনে গৌৰৱ গগৈৰ কাষত এয়া অহৰহ জনতাৰ ভিৰ? কিয় গৌৰৱ গগৈৰ কাষত অহৰহ জনতাৰ ভিৰ লাগিব ধৰিছে? প্ৰকৃতিৰ ৰুষ্ট অৱস্থা জানিও মেঘৰ গাজনি, বৰষুণ, বিজুলী এইসমূহক ভূক্ষেপ নকৰি গৌৰৱ গগৈৰ কাষত সৰুৰ পৰা ডাঙৰলৈকে কেৱল মানুহ মানুহ মানুহ। আপোনালোকৰ কাষত এই দৃশ্যটো সম্পূৰ্ণ দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ। আহকচোন এই দৃশ্যটো চাওঁ। Oh, yeah!